মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা। হাইস্কুল শিক্ষান্ত পৰীক্ষা সমাগত, গতিকে আমাৰ চেনেল আনকমন পুষ্পৰ জৰিয়তে আমাৰ ফালৰ পৰা তোমালোকলৈ আন্তৰিক শুভকামনা যাচিছোঁ। বিগত সময়ছোৱাত আমি তোমালোকক কিদৰে পঢ়াত সহায় কৰিব পাৰিলোঁ নাজানো, কিন্তু আমাৰ মৰম আৰু আশীৰ্বাদ তোমালোকৰ লগত সদায় থাকিব। তোমালোক কৃতকাৰ্য হোৱা, আগুৱাই যোৱা, মনৰ জোখাৰে কৃতকাৰ্য হৈ জীৱনত এজন সফল ব্যক্তি হৈ আগবাঢ়ি যোৱা, তাৰে শুভকামনাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।